আমি আজি ৰাতিপুৱা যিটো ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছিলোঁ, এডিআইৰ গ্ৰেড ফ'ৰ যিসকলে কোৱালিফাইড হৈছে তেওঁলোকৰ বাবে আৰু এটা আজি ভাল দিন হয়। আপোনালোকক কৈছিলোঁ যে আপোনালোকৰ এডিআইৰ গ্ৰেড ফ'ৰত যিসকলে কোৱালিফাইড হৈছে তেওঁলোকে আবেলি সময়লৈকে আপোনালোকৰ কোনটো বিভাগত আপোনালোকে ছিলেক্ট হৈছে তো এইখিনি আপোনালোকৰ ফলাফল আহি যাব। তো ইতিমধ্যে আপোনালোকৰ ফলাফলসমূহ আহি গৈছে আৰু আমি আলোচনা কৰিছিলোঁ অভাৰলেপিং এডিআইৰ গ্ৰেড থ্ৰীত যিদৰে অভাৰলেপিং হৈছিলে আৰু এডিআইৰ গ্ৰেড ফ'ৰটো ঠিক তেনেদৰে একোজন প্ৰাৰ্থীয়ে দুটা পদত তেনেদৰে পাছ কৰিছে। তো তেনে ক্ষেত্ৰত অভাৰলেপিং হৈছে আৰু আমি ৱেটিং লিষ্টৰ কথাও তেনেদৰে পাতিছিলোঁ। এতিয়া কথাটো হ'ল, এতিয়া যিসকলে এডিআইৰ গ্ৰেড থ্ৰীয়ে হওক বা গ্ৰেড ফ'ৰে হওক তেওঁলোকৰ বাবে ভাল খবৰবিলাক আহি আছে, কিন্তু অভাৰলেপিং যিহেতু হৈছে কিন্তু যিসকলে এতিয়া তেওঁলোকৰ বেয়া হ'ল, হয়তো 1-2 নম্বৰ বাবে বেয়া হ'ল, তেওঁলোকৰ বাবে কিন্তু এতিয়ালৈকে কোনো ধৰণৰ তেনেকুৱা ৱেটিং লিষ্টৰ ক্ষেত্ৰতে হওক একো ধৰণৰ নটিচ অহা নাই। তো প্ৰথমতে যিসকলে তেনেদৰে ভাল হৈছে তেওঁলোকৰ যি ডিপাৰ্টমেণ্টসমূহ আহিছে, কোনে কোনটো বিভাগত পাইছে, শুভেচ্ছা থাকিল, নিজৰ কৰ্মক্ষেত্ৰত আগবাঢ়ি যাওক, সুচাৰুৰূপে নিজৰ কামবিলাক কৰি যাওক। তো এতিয়া কি হৈছে, আজি একোজন প্ৰাৰ্থীয়ে কোনোবা এজনে গ্ৰেড ফ'ৰ চকীদাৰটো পাইছে, 8 পাছ পদৰ সেইটোত, 10 পাছ পদৰ কোনোবাই সেইটো পিয়নো পাইছে, তেনেদৰে দুটাকৈ পদত তেনেদৰে পাইছে। তেনেফলত বহুতো অভাৰলেপিং হৈ গৈছে আৰু অভাৰলেপিঙৰ ক্ষেত্ৰত আপোনালোকে গম পায়, বহুত বেছি ডিছকাছ কৰি থাকিব নালাগে, আলোচনা কৰিব নালাগে, অভাৰলেপিং হ'লে বহুতো পদ খালী হৈ ৰৈ যাব। তো যিসকল প্ৰাৰ্থী কোৱালিফাইড হ'ল তেওঁলোকৰ বাবে ভাল খবৰ, তেওঁলোকে কোনোবা এটাত তেওঁলোকে চাকৰি কৰিব তেওঁলোকৰ মনৰ ইচ্ছা মতে, তো ক'ত পোষ্টিং হয় নহয় বা ইত্যাদি সেইখিনি পিছৰ কথা, তেনেদৰে তেওঁলোকে বিবেচনা কৰিব। কিন্তু যিসকল এতিয়া অভাৰলেপিঙৰ ফলত হয়তো 1-2 নম্বৰ বাবে কোনোবা কোৱালিফাইড নহ'ল, তো তেওঁলোকৰ বাবে যদি এখন ৱেটিং লিষ্ট থাকে সকলোৰে বাবে ভাল হ'ব, যিহেতু এতিয়া কোৱালিফাইডসকলৰ বাবে সকলোখিনি তেনেদৰে ভাল খবৰে আহি আছে। তো যদি এখন ৱেটিং লিষ্টৰ ব্যৱস্থা থাকে, হয়তো যিসকলে তেনেদৰে বেয়া হ'ল তেওঁলোকৰ 1-2 নম্বৰ বাবে, হয়তো তেওঁলোকৰ মেৰিট লিষ্টত নাম আহিলে, যদি এখন ৱেটিং লিষ্টসমূহ থাকে তেতিয়া সকলোৰে বাবে ভাল হৈ যাব। তো তেনে ক্ষেত্ৰত ৱেটিং লিষ্ট এখন থকাটো বহুতে এটা গুৰুত্বপূৰ্ণ বিষয় হয়।